মই এটি স্বৰচিত কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ। ভুল হ'লে ক্ষমা কৰিব। কবিতাটোৰ নাম হৈছে মাথো ভাল। যাত্ৰাপথৰ দুয়োকাষে ফুলেৰে জাতিস্কাৰ হৈ আছে। সোণাৰু এজাৰ কৃষ্ণচূড়াৰ লানি লানি গছবোৰ সঁচাকৈয়ে। এই বহাগ মাহতে প্ৰকৃতিয়ে নৰূপ লয়। এনে মুগ্ধতাত খন্তেকৰ বাবে হ'লেও পৰিষ্কাৰ হৈ পৰক মানুহৰ কলুষিত মনবোৰ, স্খলিত হৈ পৰা চৰিত্ৰবোৰ আৰু আজীৱন নানা বিশুদ্ধ ৰঙেৰে মনবোৰ সলনি হওক। সেউজীয়াৰ মাজে মাজে ৰঙা, হালধীয়া, বেঙুনীয়া ফুলবোৰ চাই গছবোৰৰ নাম মনলৈ অহাৰ দৰে সকলোৱে মনত ৰাখক এটি নামেৰে, যি নামত থাকে মাথো ভাল, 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 মাথো ভাল। ধন্যবাদ।